গুড মৰ্ণিং, আজি আহিছোঁ মই বাহঁতৰ ঘৰলৈ। এইফালে আহিছি, হাই কৈ দিয়া আহিছি। তাৰপাছত এতিয়া চাহ খালোঁ, চাহ খাই মেলি এনেই অলপ বাহিৰলৈ আহিছোঁ। ভাবিলোঁ আহিছোঁ যিহেতু ব্লগ এটা বনাই দিওঁ, তেতিয়াহে ভিডিঅ'বিলাক দিব পাৰিম, সেইটো কাৰণে। তাৰপাছত তাৰপাছত আৰু চাই থাকক ভিডিঅ'টো, কি কি দেখাব পাৰোঁ আপোনালোকক দেখাই থাকিম। আজিতো দেওবাৰ, অকণমান ফুৰিবলৈ আহিছোঁ। কেনেকুৱা লাগিছে আহি? গম লাগিছে, গম লাগিছে, ভাল নালাগে নেকি? ভালেই লাগিছে, এয়া হৈছে বাৰ ঘৰৰ ফুলনিখন। অকণমান দেখাই দিছোঁ আপোনালোকক, কাৰণ ভিডিঅ'টোত তেনেকুৱা একো নাই দেখাবলৈ, সেইকাৰণে এনেকেই দেখাই দিছোঁ আপোনালোকক ভিডিঅ'টো, যাতে চাই ভাল পায়। এইটো ৰিঙত এনেকৈ লগাই থৈ দিছে, খুব ধুনীয়া ধুনীয়াকৈ থৈ দিছে, দেখিছে। জলদি আনা, কি বুলি ক'ম এতিয়া মই? বাই কেতিয়া, বাই কেতিয়া? গেটখন খুলিয়ে দেখিলোঁ যে আমলখিৰ জোপাত ইমান ধুনীয়া ধুনীয়া বান্দৰকেইটাই বহি আছে, আৰু লগতে পোৱালিকেইটা। সেইটো কাৰণে অকণমান ভিডিঅ' কৰি আপোনালোকক দেখাওঁ। এইফালে বায়ে দি পঠিওৱা আমৰ আচাৰ ইমান ধুনীয়া হৈছে দেখিবলৈ, আৰু খাবলৈও বহুত টেষ্টি। আৰু লগত আছে বগৰী আচাৰ, এইখিনি মাৰ কাৰণে দি পঠিয়াইছে, মায়ে বগৰী খাই ভাল পায়। আৰু তাই এইখিনি কিবা কিবি অলপ শাক পাচলি দি পঠিয়াইছে, ঘৰত দি আছিলে মানে বাৰীত লগা, গ'লে মানে দি পঠিয়াই যিকোনো হ'লেও বস্তু। এইফালে আছে চেংমৰা, খৰিচা আৰু আচাৰ কিবা কিবি, মই ইমান ভালকৈ নাজানো। তাৰপাছত দিছে এইখিনি জলকীয়া, মোৰ প্ৰিয়, কাৰ কাৰ প্ৰিয় জনাবচোন। আৰু এইফালে দি পঠিয়াইছে আয়ুচিয়ে মেটেকা ফুল, এনেই দি পঠিয়াইছে মৰমত। তাৰপাছত এইখিনি দিছে ভাইটিলে। হাই থাকে, পাঁচ নম্বর দেবো সবাই।